नमस्कार बातरीले स्वागतम स्टुडियोत मय पापरी एई मुहूर्त ब्रेकिंग न्यूज हुनारी बरहाट दफलात गुली चालनार घटना संघटित होइसे सुरांग काठ माफियाले लक्ष्य करि 3 राउंड गुली निक्षेप बन विभागर दिल्ली संरक्षित बनांचलर हालुआ खण्डत काठ सुरे सुरांगक मेसिनेरे मूल्यवान गस काटि थका अवस्थाते संघटित होइसे एई घटना आंधारक सुजोग ग्रहण करि काठ कटा मेसिन एरि उठाओ हय सुरांग काठ माफियार दलटो इपिने गुली चालनार पाछते आतंकित अঞ্চলবাসী घटनास्थली पर इतिमध्ये बन विभागे जब्द करिसे एटा काठ फला मेसिन अवश्य गुली चालनार हताहत हुआ नाय कोनो पुनर एबार कइसु सुनारी बरहाट दफलात गुली चालनार घटना संघटित होइसे सुरांग काठ माफियाले लक्ष्य करि 3 राउंड गुली निक्षेप बन विभागर दिल्ली संरक्षित बनांचलर हालुआ खण्डत काठ सुरे सुरांग कय मेसिनेरे मूल्यवान गस काटि थका अवस्थाते संघटित होइसे एई घटना आंधारर सुजोग ग्रहण करि काठ कटा मेसिन एरि उठाओ हय सुरांग काठ माफियार दलटो इपिने गुली चालनार पाछते आतंकित অঞ্চলবাসী घटनास्थली पर इतिमध्ये बन विभागे जब्द करिसे एटा काठ फला मेसिन अवश्य गुली चालनात हताहत हुआ नाय कोनो लोक প্রায় সাড়ে আটটা বজাত পেট্রোলিং যাওয়া হয়েছিল দিল্লী যাব কাঠ সরবরাহ করা পার্টির চারিজনে প্রায় পার্টি এটা মানে মুখামুখি মানে হওয়া হল মুখামুখি সংঘর্ষ হলত সিহতি মানে আমি তিনজাই গুলি মারিব সক্ষম হলো সিহতি আধার সুযোগ লো পলায় মানে পলাব সক্ষম এই মুহূর্তত সংযুক্ত হয়েছো আমার সাংবাদিক হানসিং কৰৰ সৈতে হানসিং আপোনাৰ সৈতে সংযুক্ত হয়েছো সোনারীর এই ঘটনা সংঘটিত হয়েছে বন বিভাগে ইতিমধ্যে কাঠ কটা একটা মেশিন জব্দ করেছে কিন্তু গুলি চালনার ঘটনাও সংঘটিত হয়েছে সবিশেষ জানিম হয় বাপুর এটা কথা উল্লেখ করব লাগবে যে সোনারীর যে এই দিল্লী সংরক্ষিত বনাঞ্চল আছে এটা বনদস্যুর কবলত আর বৃষ্টির এটা অঞ্চল এই বনাঞ্চলখনৰ ইতিমধ্যেই এই যে চোরাং কাঠ বেপাৰী আছে তেওঁলোকে মাফিয়াসকলে আচলতে ধ্বংস কৰিছে বন ধ্বংস কৰিছে আৰু সেইবাবে চৰাইদেউ যি বন বিভাগ আছে সেই বন বিভাগে আচলতে সষ্টম হৈ আছিলে বিভিন্ন সময়ত তেওঁলোকে নৈশ পেট্ৰলিঙৰ দৰে ব্যৱস্থা কৰিছিলে আৰু যোৱাকালি যেতিয়া হালুৱা খণ্ডত বন বিভাগৰ দল উপস্থিত হৈছিল তেওঁলোকে গম পাইছিল যে বন মাফিয়াৰ দলে আচলতে বন ধ্বংস কৰি আছে কাঠ কাটি আছে আৰু কাঠ উলিয়াই নিয়া সৰ্বাস কৰাৰ চেষ্টা কৰিছে আৰু তেনেতে সেয়া ৰোধ কৰিবৰ বাবে তেওঁলোকে শূন্যলৈ লক্ষ্য কৰি তিনিজাইকৈ গুলী কৰিছিলে আৰু তাৰপিছতেই যি এই বন মাফিয়াৰ দলটো আছিলে এই দলটো চোৰাং কাঠৰ সৰ্বাস কৰা দলটো আছিলে আচলতে ঘন জংঘলৰ ভিতৰলৈ তেওঁলোকে সোমাই পলায়ন কৰিবলৈ সক্ষম হয় আন্ধাৰৰ সুযোগ লৈ আৰু যি বন বিভাগৰ দল গৈছিলে বন বিভাগৰ দলে এটা অত্যাধুনিক যি কটা আচলতে গছ কটা এটা মেচিন মেচিন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে মই জনাই থওঁ যে এই অঞ্চলটোত প্ৰায়ে এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ ধৰিছে যাৰ বাবে এতিয়া বন বিভাগ অধিক সষ্টম হৈ আছে আৰু প্ৰয়োজন হ'লে আৰক্ষীকো ইয়াত নিয়োজিত কৰা হ'ব বুলি আমাক ইতিমধ্যে বন বিভাগে জানিবলৈ দিছে পাপৰি হানসিং ধন্যবাদ জনাইছো প্ৰয়োজন হ'লে আৰক্ষীও নিয়োগ কৰা হ'ব বুলি ইতিমধ্যে জানিবলৈ দিছে চোৰাং কাঠ মাফিয়ালে বন বিভাগৰ গুলী দিল্লী সংৰক্ষিত বনাঞ্চলৰ হালুৱা খণ্ডত এই ঘটনা সংঘটিত হৈছে ইতিমধ্যে হানসিঙে আমাক সবিশেষ জনাইছে আৰু কাঠ কটা এটা মেচিন এৰি বন মাফিয়াই পলায়ন কৰিছে জানিব পৰা অনুসৰি আন্ধাৰক সুযোগ লৈ মেচিন এৰি পলায়ন কৰে বন বিভাগ বন বিষয়াই বন বিভাগে জব্দ কৰিছে কাঠ কটা মেচিনটো আৰু কোৱা হৈছে যে প্ৰয়োজন সাপেক্ষে আৰক্ষীও তাত নিয়োগ কৰা হ'ব।